পুত্রৰ মৰ্যাদাৰে হিন্দু লোকক মুখাগ্নি করিলে এগৰাকী মানৱদৰদী মুসলমান লোকে। পুনৰবাৰ মানৱতাৰ নিদৰ্শন দাঙি ধৰিলে সাংবাদিক মজিবুৰ ৰহমানে। প্ৰায় হিন্দু মুসলমান খিলঞ্জীয়া বহিরাগত ৰাজনীতিৰে দেশ তথা ৰাজ্যৰ ৰাজনৈতিক পৰিৱেশ বিনষ্ট কৰা লোকসকলে এবাৰৰ বাবে হলেও এই দৃশ্য চাওক। মানৱ ধৰ্মকে সাৰোগত কৰি এক মানৱতাৰ পৰিচয় দাঙি ধৰিলে সাংবাদিক মজিবুৰ ৰহমানে। নিজৰ কৰ্মৰে মহানতাৰ পৰিচয় দাঙি ধৰি ভাঙিবলৈ ধৰা সমাজখনত আন এক মানৱতাৰ পৰিচয় দাঙি ধৰিলে নলবাৰীৰ এইগৰাকী সাংবাদিকে। জীৱনৰ অন্তিম সময়ছোৱাত পৰিয়াল আত্মীয় স্বজনৰ দ্বাৰা এলাগী হৈ পৰা 80 ঊৰ্ধৰ নেপালী বৃদ্ধ এগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ লগতে পুত্ৰ মৰ্যাদাৰে তেওঁৰ মুখাগ্নি কৰিলে সাংবাদিক ৰহমানে। জীৱনৰ শেষ সময়ছোৱাত শ্বিলঙত থাকিবলৈ লোৱা লুলুং ছেত্ৰী নামৰ বৃদ্ধগৰাকী নিজ পৰিয়ালতে এলাগী হৈ পৰিছিল। অতি শেহতীয়াকৈ মানসিক ৰোগত আক্ৰান্ত হোৱাৰ পিছত পৰিয়ালৰ লোকে পেলাই থৈ গৈছিল আমিনগাঁও ৰাজপথত। সাংবাদিক মজিবুৰ ৰহমানে আমিনগাঁৱৰ 3 সাংবাদিক বন্ধুৰ সহযোগত ৰাজপথৰ পৰা বৃদ্ধগৰাকীক উদ্ধাৰ কৰি আশ্ৰয়ৰ ব্যৱস্থা কৰে নলবাৰীৰ শান্তি নিবাস বৃদ্ধাশ্ৰমত। কেইবাটাও ৰোগত আক্ৰান্ত বৃদ্ধগৰাকীৰ দেহৰ বিভিন্ন স্থানত তিল বিলাইছিল পোক। পৰ্যায়ক্ৰমে বৃদ্ধগৰাকীৰ চিকিৎসাৰ ব্যৱস্থা কৰোৱাৰ লগতে পোকবোৰ নোহোৱা কৰি পেলাইছিল সাংবাদিক মজিবুৰে। এনেকৈয়ে দিন বাগৰাৰ অন্তত বুধবাৰে শেষ নিশ্বাস ত্যাগ কৰে লুলুং ছেত্ৰী নামৰ বৃদ্ধাগৰাকীয়ে। বুধবাৰে শান্তি নিবাস বৃদ্ধাশ্ৰম বাকৰিত বৃদ্ধাগৰাকীৰ বিদেহ আত্মাৰ সদগতিৰ অৰ্থে শেষ শ্ৰদ্ধাঞ্জলি জনাই আশ্ৰমখনৰ পৰিচালক তথা সাংবাদিক মজিবুৰ ৰহমান, সাংবাদিক জ্যোতিষ্মান শৰ্মা, উদ্দীপ্ত কুমাৰকে ধৰি আশ্ৰমখনিৰ আৱাসীসকলে। ইয়াৰ পিছত নলবাৰীৰ ৰাজহুৱা শ্মশানত দিনৰ ভাগত বৃদ্ধাগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয়। বৈদিক ৰীতি নীতি মতে বৃদ্ধাগৰাকীৰ মুখাগ্নি কৰে সাংবাদিক মজিবুৰ ৰহমানে। যেন আমাৰ সমাজত এনে একাংশ লোক আছে যিয়ে নিজৰ পিতৃ মাতৃক বৃদ্ধ অৱস্থাত পেলাই দি যায়, বেয়া লাগে। যে তেনে এক ঘটনা ঘটিছিল আৰু কিছু মাহ পূৰ্বে আমিনগাঁৱৰ ৰাজপথৰ পৰা এগৰাকী ককাক উদ্ধাৰৰ ব্যৱস্থা কৰিছিলোঁ। যিগৰাকী ককাৰ নাম লুলুং ছেত্ৰী বুলি তেখেতে কৈছিলে, ভালদৰে পৰিচয় দিব নোৱাৰে, শ্বিলঙৰ ঘৰ বুলি কৈছিল। শেহতীয়াভাৱে তেখেতৰ পৰিয়ালটো শ্বিলঙত থাকিছিল আৰু সেই বৃদ্ধগৰাকী আমিনগাঁৱৰ ৰাজপথত পৰি আছিল। আৰু আমিনগাঁৱৰ ৰাজপথত পৰি আছিল, তাৰপিছত এগৰাকী লোকে মোক খবৰ দিছিল আৰু সেই খবৰৰ ভিত্তিত আমিনগাঁৱৰ 3 সাংবাদিকৰ সহযোগত তেখেতক উদ্ধাৰৰ ব্যৱস্থা কৰিছিলোঁ আৰু শান্তি নিবাস বৃদ্ধাশ্ৰমত আশ্ৰয়ৰ ব্যৱস্থা কৰিছিলোঁ। দুখজনক অৱস্থাত আছিল তেখেতৰ সম্পূৰ্ণ দেহটো, দেহত পোক লাগি গৈছিল, দেহটো ঘাঁ হৈ গৈছিল সম্পূৰ্ণভাৱে। আৰু তেখেতক যিমানখিনি পাৰোঁ পাৰ্যমানে তেখেতৰ চিকিৎসাৰ ব্যৱস্থা কৰিছোঁ, সুস্থ কৰাৰ চিন্তা চৰ্চা কৰিছোঁ আৰু যিমানখিনি তেখেতৰ প্ৰয়োজন সেই সকলোখিনি কৰিছিলোঁ। কিন্তু যোৱা নিশা তেখেতে ইহসংসাৰ ত্যাগ কৰিলে, আমাৰ মাজৰ পৰা গুচি গ'ল। আজি তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ল নলবাৰী ৰাজহুৱা শ্মশানত।